জুৰিয়া বজাৰত নিশা সংঘটিত হয় এক ভয়ংকৰ অগ্নিকাণ্ড। এই অগ্নিকাণ্ডৰ ফলত প্ৰায় 8খনকৈ দোকানঘৰ জুইত জাহ যায়। যোৱাকালি নিশা প্ৰায় 10:30 সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। কেইবাটাও গেছ চিলিণ্ডাৰ বিস্ফোৰিত হোৱাৰ ফলত এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয়। পিছত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিয়ন্ত্ৰণত আনে। এই অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সম্পত্তি জুইত জাহ যায়। জুইৰ সূত্ৰপাতৰ কাৰণ বৰ্তমানেও জানিব পৰা নাই। জুৰিয়া বতৰ আজি ৰাতি কিবা 10টা নেকি 10:30 বজাত বাজিছে, জুৰিয়া বতৰ জুই লাগিছে। এতিয়া ৰাইজে বহুতখিনি জুই নুমাইছে, ইতিমধ্যে ফায়াৰ ব্ৰিগেডৰ গাড়ী আহিছে, আহি পেলাই বাকীখিনি কাম কৰি আছে। কেইখন দোকান ঘৰ চলিছে? 5টা 6টামান হ'ব। কিহৰ পৰা লাগিছে গম পায়? এতিয়াতো ধৰিব নোৱাৰি, ৰাতিখন লাগিছে। এনেকৈ লকডাউন।